গম পালো যোৱা মঙ্গলবাৰে ৰাতি ইয়াত এটা মাৰ্ডাৰ হৈছে। তাত ৰাইজৰ মানুহ আহিছে, পুলিচৰ মানুহ আহিছে, তাত আহি ডেড বডি উদ্ধাৰ কৰিছে। আৰু আজি ৰাতিপুৱা প্ৰায় 10:15 বাজি আছে এতিয়া আমাৰ এডিশ্যনেল এছ পি ছাৰো আহিছে, ডি এছ পি ছাৰো আহিছে, লংকাথানাৰ অ' চি আহিছে। আহি পেলাই যিখন ধাৰে এই মাইকী মানুহজনীয়ে হত্যা কৰিছিলে এই দাখন উদ্ধাৰ কৰিলে, আমাৰ সকলোৰ সন্মুখত ৰখি আৰু এতিয়া তেখেতক লৈ গ'ল। কেনেদৰে হত্যা কৰিছিলে এইটো দেখাই দিছে, হয় এইটো দেখাই দিছে। এটা পুতলা বনাইছে, পুতলা বনাই পেলাই এই কেনেকৈ হত্যা কৰিছে তাৰ সকলো প্ৰতিচ্ছবিটো দেখুৱাই দিছে। তাই নিজেই হত্যা কৰিছিলে, তাৰ নামটো কি আছিলে? এই এনে কুটিল বুলি, এনে আব্দুল সামাদ তার নাম, কিন্তু আমি সবে গাঁৱৰ মানে কুটিল বুলি জানো তার নাম কুটিল। প্রথম অবস্থাত পত্নী যিগৰাকী পত্নীক এৰেষ্ট কৰিছে সেইগৰাকী পত্নীয়ে তিনিজন দুর্বৃত্তই তেওঁৰ স্বামীক হত্যা কৰে বুলি প্ৰথমতে তেওঁ স্বীকাৰ কৰিছিলে, পিছত মিছা বুলি প্ৰমাণ কৰি তাই নিজে মাৰিলে, এইটো আজি প্ৰমাণ হৈ গ'ল। সকলোৱে গৰিহণা দিছোঁ। আৰু এনেকুৱা যদি এনেকুৱা যি তাই কৰিছে, আমি ৰাইজৰ হৈ তাইক ফাঁচীৰ দাবী জনাইছোঁ। এনেকুৱা যাতে আৰু নহয়, আমাৰ সমাজত যি বস্তু এটা আগৰে পৰাই নাইকিয়া হৈ আছিলে, এতিয়া যে হ'ল নতুনকৈ ঘটনা এটা, তাৰ বাবে আমি বহুতো দুখিত। আৰু এনেকুৱা মানুহক মানে ফাঁচি কঠোৰ শাস্তি হ'ব লাগে। গম পালো যোৱা মঙ্গলবাৰে ৰাতি ইয়াত এটা মাৰ্ডাৰ হৈছে। তাত ৰাইজৰ মানুহ আহিছে, পুলিচৰ মানুহ আহিছে, তাত আহি ডেড বডি উদ্ধাৰ কৰিছে। আৰু আজি ৰাতিপুৱা প্ৰায় 10:15 বাজি আছে এতিয়া আমাৰ এডিশ্যনেল এছ পি ছাৰো আহিছে, ডি এছ পি ছাৰো আহিছে, লংকাথানাৰ অ' চি আহিছে। আহি পেলাই যিখন ধাৰে এই মাইকী মানুহজনীয়ে হত্যা কৰিছিলে এই দাখন উদ্ধাৰ কৰিলে, আমাৰ সকলোৰ সন্মুখত ৰখি আৰু এতিয়া তেখেতক লৈ গ'ল। কেনেদৰে হত্যা কৰিছিলে এইটো দেখাই দিছে, হয় এইটো দেখাই দিছে। এটা পুতলা বনাইছে, পুতলা বনাই পেলাই এই কেনেকৈ হত্যা কৰিছে তাৰ সকলো প্ৰতিচ্ছবিটো দেখুৱাই দিছে তাই নিজেই। হত্যা কৰিছিলে, তাৰ নামটো কি আছিলে? এই এনে কুটিল বুলি, এনে আব্দুল সামাদ তার নাম, কিন্তু আমি সবে গাঁৱৰ মানে কুটিল বুলি জানো তার নাম কুটিল। প্রথম অবস্থাত পত্নী যিগৰাকী পত্নীক এৰেষ্ট কৰিছে সেইগৰাকী পত্নীয়ে তিনিজন দুর্বৃত্তই তেওঁৰ স্বামীক হত্যা কৰে বুলি প্ৰথমতে তেওঁ স্বীকাৰ কৰিছিলে, পিছত মিছা বুলি প্ৰমাণ কৰি তাই নিজে মাৰিলে, এইটো আজি প্ৰমাণ হৈ গ'ল। সকলোৱে গৰিহণা দিছোঁ। আৰু এনেকুৱা যদি এনেকুৱা যি তাই কৰিছে, আমি ৰাইজৰ হৈ তাইক ফাঁচীৰ দাবী জনাইছোঁ। এনেকুৱা যাতে আৰু নহয়, আমাৰ সমাজত যি বস্তু এটা আগৰে পৰাই নাইকিয়া হৈ আছিলে, এতিয়া যে হ'ল নতুনকৈ ঘটনা এটা, তাৰ বাবে আমি বহুতো দুখিত। আৰু এনেকুৱা মানুহক মানে ফাঁচি শাস্তি হ'ব লাগে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।